নমস্কাৰ স্বাগতম আজি আমাৰ 75 ডেজ চ্যালেঞ্জৰ তৃতীয়টো দিন আজি আমি বেংকিং আৰু ফাইনান্সৰ প্ৰথমটো পাৰ্ট আৰম্ভ কৰিবলৈ লৈছো আৰু ইতিমধ্যে আমি ডে 1 আৰু 2 ত দি মেক্ৰো ফান্ডামেন্টেলছ অফ মেক্ৰো ইকনমি যিসমূহ বিষয় দৰকাৰ হয় সেই সকলোবোৰ সামৰি লৈছো আৰু যদি কিবা থাকিছে আমি সেইসমূহ আমাৰ বেকলগ যিটো ৰিজাৰ্ভ কেইটামান ক্লাস আছে তাত আমি সামৰি লম আজি নতুন টপিক বেংকিং এন্ড ফাইনান্স সামৰি লম সো আমাৰ আজি কন্টেন্টখনত কি আছে আপোনালোকে চকু ফুৰাই ল'ব গতিকে মই এখন আকৌ পঢ়ি দিয়া নাই আপোনালোকে এবাৰ চাই ল'ব সো সময় নষ্ট নকৰি ডাইৰেক্ট আমি আমাৰ মেইন টপিকলৈ আগবাঢ়িছো সো প্ৰথম আমাৰ বেংক বুলি ক'লে আমি কি বুজো বা আমাক বেংকটো কিয় দৰকাৰ হয় why do you need a bank so simply bank বুলি ক'লে আমি একোটা বিত্তীয় অনুষ্ঠান বা বিত্তীয় সংস্থাক বুজো so bank is a type of financial institution so bank কি হয় এটা financial institution this is not a fiscal or ৰাজকোষীয় অনুষ্ঠান নহয় বেংকটো এটা বিত্তীয় অনুষ্ঠান বেংকে বেসিক্যালি মানুহৰ পৰা কি কয় জমা পইচা লয় আৰু মানুহক সময়ে সময়ে আমাক আমানত দিয়ে so bank issues a credit and accept public deposit অৰ্থাৎ বেংকে আমাৰ পৰা পইচা আমি তা বেংকত পইচা জমা কৰি থব পাৰো আৰু আমাক আমানতৰ যোগান ধৰে so through capital markets lending activities can be carried out directly or indirectly বেংকটো হৈছে ক্যাপিটাল মার্কেটৰ অন্তৰ্ভুক্ত একোটা বিষয় ক্যাপিটাল মার্কেট বা মূলধনী বজাৰ আমাৰ দুখন বজাৰ আছে এখন হৈছে মূলধনী বজাৰ আৰু এখন আছে আমাৰ ৰেভিনিউ মার্কেট বা ৰেভিনিউ মার্কেট বা মুদ্ৰা বজাৰ সো যিখন ক্যাপিটাল বজাৰ বা মূলধনী বজাৰৰ এটা প্ৰধান অংশ হৈছে বেংক আৰু এই ক্যাপিটাল মার্কেটৰ সহায়ত বেংকে লেন্ডিং এক্টিভিটিজ অৰ্থাৎ ঋণ দিয়া ঋণ লোৱা আমাৰ সময়ে সময়ে বেংকৰ পৰা ঋণ লব পাৰো বা যেটো আমি ধাৰ বুলি কওঁ হে ধাৰ দিয়া ধাৰ লোৱা কাম ইত্যাদি কামসমূহ বেংকে আমাক সেৱা আগবঢ়ায় Simply বেংকে কি কৰে আমাৰ যেটো সেভিং হে সেভিংটো একোটা বিনিয়োগলৈ পৰিৱৰ্তন মানে বিনিয়োগলৈ ট্ৰান্সফাৰ কৰে সো যেটো সেভিং আছে সো বেংক can transfers our saving into a investment সো তেওঁলোকে হে সমূহক একোটা সম্পদলৈ পৰিৱৰ্তন কৰে আমাৰ সেভিংটো ইনভেষ্টলৈ ৰূপান্তৰ কৰে So বেংকে যেটা আমাৰ কমাৰ্শিয়াল বেংক আছে এই কমাৰ্শিয়াল বেংকৰ মূল কামটো হৈছে মনি মাল্টিপ্লায়াৰ ইফেক্ট বা মনি মাল্টিপ্লায়াৰ So মনি মাল্টিপ্লায়াৰ ওপৰত ইতিমধ্যে UPSC একেটা কোৱেশ্চন একে অপচন দুবাৰ ৰিপিট হৈছে গতিকে মনি মাল্টিপ্লায়াৰ প্ৰত্যেকটো কনসেপ্ট আপোনালোকে ভালকৈ বুজিব লাগিব আজি আমি মনি মাল্টিপ্লায়াৰ বিষয়ে ডিটেইলছত নকওঁ জাস্ট বেসিক্যালি মই যেটো আইডিয়া যেটো মেইন আইডিয়া হেতু ইয়াতে কৈ দিছো সো মনি মাল্টিপ্লায়াৰ কি বুজায় মানে যদি ইয়াক অসমীয়াত ক'বলৈ যাওঁ অসমীয়াত ইয়াক কম অৰ্থ গুণক বা মূলধনী গুণক সাপোজ এজন মানুহ আছে এক্স বোলা মানুহজনে এটা বেংকত তেওঁ নিজৰ সাপোজ ধৰিছো 1 লাখ টকা জমা ৰাখিছে হে 1 লাখ টকাটো বেংকে কি কৰিব তেওঁলোকে এটা amount holding a certain amount as a reserve তাৰে এটা amount যেটো তেওঁলোকে ইতিমধ্যে থিৰাং কৰিছে যে আমি ইমানটো amount reserve ৰাখিব আৰু বাকিটো তেওঁলোকে কিছুমান কামত কিছুমান then dispersing the funds as loans তেওঁলোকে হে যেটো বাকি এমাউন্টটো কিছুমান যত তেওঁলোকৰ বিনিয়োগ কৰিব অৰ্থাৎ তেওঁলোকে লোনৰ ক্ষেত্ৰত দিব বা অন্যান্য কিছুমান কামত দি পেলাই আমাৰ অৰ্থখনৰ যেটো লিকুইডিটি আমাৰ যেটো তাৰল্য মানে হৈছে আমাক যেটো মুদ্ৰাৰ প্ৰয়োজন হয় তাত তেওঁলোকে যোগান ধৰে আৰু তাৰ পৰা তেওঁ হে 1 লাখ টকাটোৰ পৰা 10 লাখ টকা
বা তাতোতকৈও বেছি এটা 100ৰ পৰা 2 লাখ টকা মানে এটাৰ পিছত এটা গুণক হৈছে সো ইটস কল্ড মাল্টিপ্লায়াৰ আমি 1ৰ পৰা 2 লাখ টকা পামগৈ সাপোজ আপুনি কাৰোবাক 1 লাখ টকা এটা আপোনাক কোনবাই দিছে আৰু তেওঁ কৈছে যে মোক 1 লাখ টকাটো তই অহা বছৰ দিবি আপুনি এই 1 লাখ টকাটো বিভিন্ন ক্ষেত্ৰত আপুনি ইউজ কৰিব পাৰিব তাক আপুনি কাৰোবাক ধাৰলে দিব পাৰিব তাৰ বিনিময়ত আপুনি সুদ পাব বা আপুনি সেই 1 লাখ টকাটো এটা ইনভেষ্টমেন্ট কৰিব পাৰিব তাৰ বিনিময়ত আপুনি পইচা পাব অৰ্থাৎ আমাৰ সেই 1 লাখ টকাটো 1 লাখ হৈ নাথাকে তাৰ পৰা আমি বিভিন্ন সুবিধা লাভ কৰিম হি হয়তো 1 লাখৰ পৰা 10 লাখ হ'ব বা 20 লাখ হ'ব ই গুণক হ'ব সো ইটস কল্ড মনি মাল্টিপ্লায়াৰ ইফেক্ট আশা কৰিছো বুজিব পাৰিছে বেংকৰ লগত আমাৰ বহুতটা টাৰ্মিনলজি আমি দেখিবলৈ শুনিবলৈ পাওঁ কেতিয়াবা আমি শুনো সেভিং একাউন্ট কেতিয়াবা কারেন্ট একাউন্ট এই সেভিং একাউন্ট মানেনো কি বা এই কারেন্ট একাউন্ট মানে কি সো ইহতৰ প্ৰত্যেকটোৰ ডিফাৰেন্সবোৰ আপোনালোকে জানিব লাগিব মই ইয়াৰ পৰা প্ৰত্যক্ষভাৱে কোৱেশ্চন হ'ব বুলি কোৱা নাই কিন্তু যদি কোৱেশ্চন হয় তেতিয়া আপোনালোকে ইয়াৰ অৰ্থবোৰ জানিব লাগিব মানে মোৰ যেটো অবজেক্টিভ হৈছে যে কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিং অফ ইকোনমিক সাবজেক্ট শুড বি ক্লিয়াৰ আপোনালোকৰ প্ৰত্যেকটো কনসেপ্ট ক্লিয়াৰ হ'ব লাগিব তাৰ পৰা আপোনালোকে কনসেপ্টটো জনাৰ পাছত যিকোনো ক্ষেত্ৰতে এপ্লাই কৰিব পাৰিব সো এতিয়া আমি চাওঁ হক প্ৰথমে saving account মানেনো কি so saving account is a deposit account অৰ্থাৎ ই এটা জমা একাউন্ট যত আমি পইচা বা মুদ্ৰা জমা কৰিব পাৰো which allows limited transaction যিটোৱে আমাক limited transaction বা যিটো আমাৰ transaction মানে কি যিটো আমি উলিওৱা সময়ে উলিওৱাব পাৰো বা তাত পইচা আকৌ জমা কৰিব পাৰো তাৰ ক্ষেত্ৰত আমাক কিন্তু লিমিটেড হে আমাক এলাউ কৰে ট্ৰানজেকচনৰ কাৰণে সো সেভিং একাউন্ট ইট ইজ আ ডিপোজিট একাউন্ট যত আমি পইচা জমা কৰিব পাৰো যদি তাৰ বিপৰীতে আমি কারেন্ট একাউন্ট চাব যাও কারেন্ট একাউন্টে কি কৰে it is a large number of daily transaction has less or no restriction on transaction limit so it is also a deposit account but here the amount যেটোত আমাৰ daily transaction হ'ব so that large number of daily transaction ইয়াত allow আছে আৰু ইয়াৰ ক্ষেত্ৰত no restriction or very low restriction আছে যে আমাৰ মন গলে আমি গুটেটো মানে 80% আমি উলিয়াই নিব পাৰো বা তাতকৈও বেছি উলিয়াব পাৰো মানে ইয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ ৰেষ্ট্ৰিকশন আমাৰ নাই সো প্ৰথমটো ডিফাৰেন্স আমি গম পালো যে সেভিং একাউন্টত আমাৰ ট্ৰানজেকচনৰ এটা লিমিটেড আমাক এলাউ কৰে সো ইট ইজ আ লিমিটেড ট্ৰানজেকচন আৰু হিয়াৰ দেয়াৰ ইজ নো ৰেষ্ট্ৰিকশন অৰ লো restriction on transaction limit so দ্বিতীয়টো saving account is most suitable for people who are salaried employees or have monthly income বা আমাৰ যেটো একাউন্ট আপোনাৰ বা মোৰ হেতু হৈছে আমাৰ বেসিক্যালি সেভিং একাউন্ট আৰু যেটো কারেন্ট একাউন্ট হেতু বেসিক্যালি আমাৰ যি সকল ট্ৰেডাৰ্স বা যি সকল ব্যৱসায় লগত জড়িত ডাঙৰ ব্যৱসায় কৰে তেওঁলোকে সেই কারেন্ট একাউন্ট তেওঁলোকৰ থাকে সো ই কাৰ কাৰণে সুইটেবল যি সকল salaried employees যি সকলে মাহেকৰ মূৰত দৰমহা পাব আৰু কারেন্ট একাউন্টত কি আপুনি বিজনেস কৰিছে আপোনাৰ এদিনতে আপোনাৰ 80% লাভ হৈ যাব পাৰে বা পিছৰ দিনাখনে আপোনাৰ 90% লোকসান হৈ যাব পাৰে so there is no guarantee so current account or হেতু কাৰণে best suitable for traders or the entrepreneurs who need to access their account frequently বুজি পাইছে আৰু তৃতীয়টো একাউন্ট হৈছে যেটো আমাৰ ইন্টারেস্ট ৰেট হেতু সেভিং একাউন্টতে আমাক ইন্টারেস্ট দিয়ে কারেন্ট একাউন্টৰ ক্ষেত্ৰত আমাৰ কোনো ধৰণৰ ইন্টারেস্ট নিদিয়ে সো আপোনালোকে এই পাৰ্থক্যটো বুজিব পাৰিছে বুলি ভাবিছো সো প্ৰথমে কম পালো লিমিটেড ট্ৰানজেকচন নো ৰেষ্ট আৰু ইয়াত আছে লেস ট্ৰানজেকচন লিমিট
less transaction নহয় ইয়াত আছে limited transaction there is no or less restriction on transaction limit are so saving account suitable for salaried people for us and then current account basically suitable for traders and there is no interest in current account but interest is related component in saving account এতিয়া আমি ডিপোজিট চাও প্ৰথমে আমি একাউন্ট চালো নাও ডিপোজিট বেসিক্যালি আমাৰ দুটা ডিপোজিট আছে এটা আছে ডিমান্ড ডিপোজিট আৰু এটা আছে টাইম ডিপোজিট ডিমান্ড ডিপোজিট বা অসমীয়াত যদি ইয়াক কবলৈ যাও চাহিদা জমা আৰু ইয়াক কম সময় জমা So, Sahida Joma বা demand deposit কি হয় banks have to pay on demands. Demand মানে কি আপোনাক লাগে আপোনাক দৰকাৰ হৈছে আপোনাক যেতিয়া দৰকাৰ হৈছে পইচা banks have to pay আপোনাক বেংকে দিবই লাগিব আজি আপোনাৰ পইচা জমা হৈ আছে আৰু আপোনাক আজি পইচাৰ প্ৰয়োজন হৈছে যেতিয়া আপুনি বেংকত গৈ পেলাই পইচা আপুনি খুজিছে আপোনাকে বেংকে পইচা যোগান ধৰিবলৈ বাধ্য কিন্তু টাইম ডিপোজিটত কিন্তু আপোনাৰ এটা নিৰ্দিষ্ট সময় আছে এই নিৰ্দিষ্ট সময়টো নোহোৱালৈকে আপুনি হে পইচাটো বেংকত খুজিব নোৱাৰে so this deposit it means the time deposits are deposits which banks have to pay after a specific time period আৰু ডিমান্ড ডিপোজিটে কি সামৰি লয় আৰু টাইম ডিপোজিটে কি সামৰি লয় এই যেটা আমাৰ সেকেন্ড অপচন আছে এই দুটা কি সামৰি লয় এটো খুব ইম্পৰ্টেন্ট আমাৰ এটো কোৱেশ্চন অহা দেখা যায় তেওঁলোকে দি থয় যে দিস কোনকিটা টাইম ডিপোজিটৰ component হয় আপোনালোকে মানে চুজ কৰিব লাগে among the option then you have to remember the fixed deposit cash certificate cumulative and recurring deposit included in time deposit but যেটো current bank account deposit যেটো saving bank account deposit যেটো margin হে সকলোবোৰ আমাৰ demand depositor লগত জড়িত হৈ আছে যেতিয়া আপুনি fix এনেকুৱা ধৰণৰ cumulative এনেকুৱা terminology বোৰ গম পাব যেতিয়া গম পাব this terminology basically focus the long term so this there is high probability these components should be included in time deposit so এই কম্পোনেন্ট গিটা আপোনালোকে ভালকে এবাৰ চাব আশা কৰিছো এবিলাক মনত ৰখা বস্তু কোনটো কত তথাপিতো আপোনালোকে এটা নিজৰ লজিক্যাল যেটো মাইন্ডত এটা লজিক ক্ৰিয়েট কৰি লব তাৰ পিছত হেতু মতে আপোনালোকে কেনেকৈ হয় মানে নিজৰ যেটো সুবিধা হয় হেমতে আয়ত্ত কৰিব আৰু ডিমান্ড আৰু টাইম ডিপোজিটক আমি একেলগে টোটাল ডিপোজিট বা মুঠ জমা বুলি কওঁ এতিয়ালৈকে আমি গম পালো বেংক মানে কি বেংক আমাক কিয় লাগে বেংকৰ লগত জড়িত যি সমূহ বেসিক টাৰ্মিনোলজি আছে what is demand deposit what is time deposit what is saving account what is current account so আমি এই টাৰ্মিনোলজি সমূহ গম পালো তদুপৰি আমি money multiplier মানে কি what is অৰ্থ গুণক বা মূলধন গুণক যি সমূহ বেসিক টাৰ্মিনোলজি আমাক বেংকৰ লগত জড়িত যি সমূহৰ ওপৰত ইতিমধ্যে কোৱেশ্চন আহিছে বিশেষকৈ money multiplier আৰু তদুপৰি যি সমূহ টাৰ্মিনোলজি আমি ডে টু ডে শুনি থাকো এই সমূহৰ অৰ্থ আমি আজি আয়ত্ত কৰিলো সো এতিয়া আমি কিছুমান ইনফৰমেশন চাও আহক যি সমূহ আমাৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনত আহিছে বা আৰু আগন্তুক পৰীক্ষাত অহাৰ সম্ভাৱনা আছে so first let's take Reserve Bank of India so Reserve Bank of India যেটো history কেতিয়া establish হৈছিল ইত্যাদিবোৰ এখন স্লাইডত আমি আয়ত্ত কৰিম so Reserve Bank of India বা আমাৰ যেটো কেন্দ্ৰীয় বেংক আছে তাৰ নামটো হৈছে Reserve Bank of India হেতু বিষয়ে আপোনালোকে ইতিমধ্যে গম পায় so এই বেংকটো এষ্টাবলিশ কৰিছিল on 1st April 1935 so 1935 চনৰ 1 এপ্ৰিল তাৰিখে Reserve Bank of India প্ৰথম
আমাৰ এষ্টাব্লিছ কৰা হৈছিল বা প্ৰতিষ্ঠা কৰা হৈছিল in accordance with the provision of the Reserve Bank of India Act 1934 অৰ্থাৎ Reserve Bank of India Act 1934 ৰ আধাৰত 1935 চনৰ 1 এপ্ৰিল তাৰিখে আমাৰ ভাৰতৰ যেটো কেন্দ্ৰীয় বেংক তাক প্ৰতিষ্ঠা কৰা হৈছিল সো এক্টখন আহিছিল 1934 ত আৰু প্ৰতিষ্ঠা কৰিছিল 35 ৰ 1st এপ্ৰিল দ্বিতীয়তে Reserve Bank it's a statutory or non-constitutional body আমাৰ সংবিধানত ৰিজাৰ্ভ বেংকৰ বিষয়ে কোনো স্পেসিফিক আৰ্টিকল জড়িত নাই বা সংবিধানত ৰিজাৰ্ভ বেংকৰ বিষয়ে একো উল্লেখ কৰা নাই সো it is a non-constitutional body আৰু it is a statutory body মানে কি আমি এটো আমাৰ এক্ট অফ পাৰ্লিয়ামেন্টৰ আধাৰত ক্ৰিয়েট কৰিছো So, statutory organization বা statutory body basically created by the Act of Parliament. Parliamentত Act pass কৰিলো তাৰ আধাৰত আমি একোটা অনুষ্ঠান যেতিয়া একোটা সংগঠন বা যিকোনোটা মানে basically Parliamentত Actor সহায়ত যিসমূহ কৰা হয় তাক আমি statutory বুলি কওঁ সো ৰিজাৰ্ভ বেংকটো এটা statutory organization ইয়াৰ ওপৰত কিন্তু কোৱেশ্চন আহে দেই এনেকুৱা ধৰণৰ টাৰ্মিনোলজি সমূহ চাব দ্বিতীয়তে প্ৰথমতে আমাৰ এই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া টো প্ৰাইভেটলি ওন আছিল অৰ্থাৎ এটো এটা ব্যক্তিগত অনুষ্ঠান বা সংস্থা আছিল 1949 চনত ইয়াক নেশনালাইজেশন কৰা হয় ৰাষ্ট্ৰীয়কৰণ কৰা হয় আৰু তেতিয়াৰে পৰা এটো সম্পূৰ্ণ গভৰ্ণমেন্ট অফ ইণ্ডিয়াৰ অনুষ্ঠান হয় তাত সম্পূৰ্ণ ওনাৰশিপ আছে গভৰ্ণমেন্ট অফ ইণ্ডিয়াৰ সো প্ৰথমতে আমাৰ ৰিজাৰ্ভ বেংকটো প্ৰাইভেটলি ওন আছিল অৰ্থাৎ এটা ব্যক্তিগত অনুষ্ঠান আছিল কিন্তু 1949 চনত ইয়াক নেশনালাইজেশন বা ৰাষ্ট্ৰীয়কৰণ কৰা হয় তাৰ পিছৰ পৰা ৰিজাৰ্ভ বেংকটো এটা চৰকাৰৰ ফুললি ওন সংগঠন বা অনুষ্ঠান হয় এতিয়া যেটো আমাৰ ৰিজাৰ্ভ বেংকৰ যিসমূহ কাৰ্য হৈ থাকে এই সকলোসমূহ যিখন আমাৰ 1934 এক্ট আছিল সেইখনৰ আধাৰতে ৰিজাৰ্ভ বেংকে কামসমূহ কৰে সো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া works as per the Reserve Bank of India Act 1934 ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ যেটো হেডকোৱাৰ্টাৰ এনেকুৱা ধৰণৰ ইনফৰমেশন সমূহ আপোনালোকক দৰকাৰ হ'ব গতিকে এবিলাক চাই যাব আৰু নোট কৰি যাব সো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ হেডকোৱাৰ্টাৰটো আছে আমাৰ মুম্বাইত হেডকোৱাৰ্টাৰটো থকাৰ উপৰিঞ্চি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ টোটেল 27টা ৰিজনেল অফিচ আৰু 4টা সাব ৰিজনেল অফিচ আছে সো এতিয়া ইয়াত এটা আপোনালোকক হোমৱৰ্ক দিছো এই 27টাটো মনত ৰাখিব নালাগে কিন্তু এই 4টা সাব ৰিজনেল অফিচ ক'ত ক'ত আছে আপোনালোকে নিজে সাৰ্চ কৰি নিজৰ কপিত নোট কৰিব বাকিটো আপোনালোকে এখন স্লাইডখন স্ক্ৰিনশ্বট মাৰি পাই যাব বাকি যেতিয়া আপোনালোকে নিজে খুচৰিব নিজে বস্তুবোৰ বিচাৰিব তেতিয়া আপোনালোকে আৰু ইনফৰমেশন পাব আৰু সেইসমূহ আপোনালোকৰ দীৰ্ঘ সময়ৰ কাৰণে মনত ৰব বৰ্তমান আমাৰ যিজন গভৰ্ণৰ ৰিজাৰ্ভ বেংক কোনে হেড কৰে ৰিজাৰ্ভ বেংক ইজ হেডেড বাই আ গভৰ্ণৰ বৰ্তমান যিজন গভৰ্ণৰ আছে তেওঁৰ নাম হৈছে শক্তিকান্ত দাস So, Dr. Sri Shaktikanta Das বৰ্তমান আমাৰ ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ হয় এনেকুৱা ধৰণৰ যিসমূহ পোষ্ট আছে সেই সমূহৰ কোন বৰ্তমান হেড আছে তাৰ বিষয়ে জনাটো উচিত আমি আমাৰ একেবাৰে শেষৰ ক্লাছত এনেকুৱা কাৰেন্ট ইনফৰমেশন সমূহ দিবলৈ চেষ্টা কৰিম এজন গভৰ্ণৰ থকাৰ উপৰিও এই গভৰ্ণৰজনক টোটেল 4 জন ডেপুটি গভৰ্ণৰে কাম কাজত সহায় কৰে সো এজন গভৰ্ণৰ 4 জন ডেপুটি গভৰ্ণৰ আৰু আমাৰ যেতিয়া ফাৰ্স্ট ৰিজাৰ্ভ বেংকটো এষ্টাব্লিছ কৰা হৈছিল 1935 তেতিয়া কিন্তু আমাৰ ওনাৰশিপটো আছিল প্ৰাইভেট সো তেতিয়া যিজন গভৰ্ণৰ আছিল তেওঁৰ নামটো কি আছিল কেতিয়াবা কোৱেশ্চন হ'ব পাৰে সো the first governor of Reserve Bank of India in 1935
ইয়াত এটা আপোনালোকৰ কনফিউজ হ'ব পাৰে the first governor of India in 1935 and in 1949 so in 35 ত আছিল Sir Osborne Smith so Sir Osborne Smith was the first governor of Reserve Bank of India in 1935 before nationalization but after nationalization after independence of India the first governor was C.D. Deshmukh গতিকে আজি এই স্লাইডখনত বহুত ইনফৰমেশ্যন আছে আপোনালোকে এই সমূহ মনত ৰাখিব লাগিব আৰু নিজৰ এটা লজিক ইন মাইণ্ডত ক্ৰিয়েট কৰিব সেই অনুসৰি মনত ৰাখিব দৰকাৰ হলে আপা স্ক্ৰিনশ্বটখন মাৰি এই ইনফৰমেশ্যন সমূহ আপোনালোকে কপিত নোট কৰি ল'ব এতিয়া কুৱেশ্যন হয় is Reserve Bank of India an autonomous body ৰিজাৰ্ভ বেংক এটা স্বায়ত্তশাসিত অনুষ্ঠান নেকি অৰ্থাৎ ই নিজৰ ডিসিশনসমূহ নিজে ল'ব পাৰে নেকি সো ৰিজাৰ্ভ বেংক এটা অটোনমাস বডি নহয় ৰিজাৰ্ভ বেংক ইজ নট এন অটোনমাস বডি যিখন ৰিজাৰ্ভ বেংক ইণ্ডিয়া এক্ট 1934 এক্ট আছিল তাৰ সেকশন 7 আৰু সেকশন 58 ত কৈছে গভৰ্নমেন্ট অফ ইণ্ডিয়া ক্যান ইন্টাৰফিয়াৰ ইন ওয়াৰ্কিং অফ আৰবিআই সো গভৰ্নমেন্ট অফ ইণ্ডিয়াই কোনো সকলো সময়তে ৰিজাৰ্ভ বেংকৰ কাৰ্যপ্ৰণালীত হস্তক্ষেপ কৰিব পাৰে সো ইটস নট এ অটোনমাস বডি সো এনেকুৱা ধৰণৰ যিবোৰ ট্ৰিকি যিসমূহ কনফিউজিং হেবু আমাৰ ষ্টেটমেন্টত অহা দেখা যায় গতিকে আপোনালোকে মন্তব্যবোৰ এই ষ্টেটমেন্টবোৰ মনত ৰাখিব দেখাত বহুত সৰু কিন্তু এই ষ্টেটমেন্টৰ পৰা আমাৰ পৰীক্ষাত কৈ পেলাই পাজল হয় সো ৰিজাৰ্ভ বেংক ইজ নট এন অটোনমাস বডি ৰিজাৰ্ভ বেংক ইজ এ স্ট্যাটুটৰি বডি ৰিজাৰ্ভ বেংক ইজ নট এ কনস্টিটিউশনেল বডি এতিয়া আমাৰ ৰিজাৰ্ভ বেংকৰ ক্ৰিয়েট কৰিছে সো ৰিজাৰ্ভ বেংকে কিছুমান কাৰ্য কৰে সো ৰিজাৰ্ভ বেংকৰ হে প্ৰধান কাৰ্যসমূহনো কি এই সম্পৰ্কে আপোনালোকে জানিব লাগিব আশা কৰিছো এই সময় আপোনালোকে ইতিমধ্যে বিভিন্ন কিতাপত পাইছে গতিকে ইয়াৰ মই ডিটেইলছত মানে এক্সপ্লেনেশ্যন দিয়া নাই জাস্ট ফাংচন কেইটা মেনশ্যন কৰি দিছো যিটো যিখন 12 কিতাপত আমাৰ এই সম্পৰ্কে ধুনিয়াকৈ ব্যাখ্যা কৰা হৈছে তাৰ পৰা আপোনালোকে পাই যাব বেসিক্যালি সোর্স হিচাপে আপোনালোকে এনসিআরটিৰ যিখন ম্যাক্ৰো ইকোনমি আৰু ইন্ডিয়ান ইকোনমি হে দুখন ফলো কৰিব পাৰে সো মই তাৰ পাই বেসিক্যালি চাও যিসমূহ হেমুসমূহ অথেন্টিকো হয় সো প্ৰথমটো কাৰ্য হৈছে বেংকাৰ টু দা গভৰ্নমেন্টৰ বেংক হিচাপে ৰিজাৰ্ভ বেংকে কাম কৰে সো গভৰ্নমেন্টৰ বেংক কি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া বেংকাৰ টু দা গভৰ্নমেন্ট ইস্যুজ অফ বেংক নোট যেটো আমাৰ বেংক নোট অৰ্থাৎ যেটো আমাৰ কাগজী পইচা হেতু ৰিজাৰ্ভ বেংকে ইস্যু কৰে বেংকাৰ্স বেংক সকলো বেংকৰে মূল বেংকটো হৈছে ৰিজাৰ্ভ বেংক বা কেন্দ্ৰীয় বেংক A function is not only function of Reserve Bank of India, this function also valid for the function of central bank in any country, not only in India. So lender of last resort, আমি একেবাৰে শেষৰ ঋণ দাতাজন যদি কোনো কতোতে আমি ঋণ লাভ কৰিবলৈ অক্ষম হওঁ আৰু একেবাৰে শেষত আমি ৰিজাৰ্ভ বেংকৰ ওচৰত কাষ চাপিব পাৰো ফৰ ঋণ আমাৰ ঋণৰ কাৰণে হে বুলি আমাক ঋণ নিদিয়ে ৰিজাৰ্ভ বেংকে কাক ঋণ দিব বেংকক দিব সৰকাৰক দিব জেনাৰেল পাব্লিকে ৰিজাৰ্ভ বেংকৰ পৰা ঋণ লব নোৱাৰে The custodian of foreign exchange reserve আমাৰ যেটো foreign exchange reserve হয় যেটো আমাৰ বৈদেশিক মুদ্ৰা সঞ্চয় হয় তাৰ কাষ্টডিয়ান হিচাপে কোনে কাৰ্য কৰে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আৰু যেটো আমাৰ মানি সাপ্লাই বা মৌদ্ৰিক যোগান আমাৰ এখন দেশৰ যেটো মানি সাপ্লাই যেটো পইচা জমা হৈ আছে তাৰ যেটো ক্ৰেডিট যেটো আমানত তাৰ কন্ট্ৰোল কোনে কৰে হেতু কৰে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই গতিকে এই সমূহ কাৰ্যপ্ৰণালী আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই সমাপন কৰে এতিয়া মনিটাৰী পলিচি কমিটি এইখনৰ ওপৰত সঘনাই কোৱেশ্চন অহা দেখা গৈছে এপিএসসি টো আহিছে ইউপিএসসি টো আহিছে গতিকে এনেকুৱা ধৰণৰ যিসমূহ
কমিটিবোৰ সময়ে আহে সেই সমূহৰ বিষয়ে জনাটো আমাৰ প্ৰয়োজন হৈ পৰে সো মনিটাৰী পলিচি কমিটিখন আমাৰ 2016 চনত গভৰ্ণমেন্ট অফ ইণ্ডিয়াই আনিছিল সো তাৰ মনিটাৰী পলিচিখন মূলত ইয়াত এখন ছজনীয়া মেম্বাৰশ্বিপৰ এখন কমিটি হয় আন্ডাৰ সেকশন 45ZB of the amendment RBI Act 1934 provides for an empowered 6-member monetary policy committee to be constituted by the central government by notification in the official gazette. So ইমান সমূহ জনা দৰকাৰ নাই মুঠতে প্ৰথমটো পইণ্টৰ পৰা আমি গম পালো যে মনিটাৰী পলিচি কমিটিখনত 6 জন মেম্বাৰশ্বিপ থাকে সো টোটাল কিমান থাকে 6 জন এটো ইনফৰমেশন পালে সো 6 মেম্বাৰ empowered 6 member monetary policy committee so এই কমিটিখনত টোটাল মেম্বাৰ থাকে 6 আৰু কেতিয়া ফাৰ্স্ট কনস্টিটিউট কৰা হৈছিল so the first constituted on 29th September in 2016 so 29 September 2016 ত a monetary policy committee খন first constitute কৰা হৈছিল আৰু বৰ্তমান যিখন মনিটাৰী পলিচি কমিটি আছে হেখন কেতিয়া লাষ্ট নটিফাইড কৰিছিল হেখন 2020 চনৰ 5 অক্টোবৰ এটো জনাৰ দৰকাৰ নাই খালি প্ৰথমখন কেতিয়া জানিছিল তাৰ বিষয়ে মনত ৰখাটো খুব ইম্পৰ্টেন্ট সনটো বিশেষকৈ তাৰিখটো মনত ৰাখিলো 2016 চনত আমাৰ মনিটাৰী পলিচি কমিটিখন প্ৰথম কনস্টিটিউট কৰা হৈছিল আমাৰ যিজন ৰিজাৰ্ভ বেংক অফ গভৰ্ণৰ আছে তেওঁ ইয়াৰ এজন মেম্বাৰ হয় তেওঁ ধৰিয়ে টোটাল 6 জন মেম্বাৰ আছে সো গভৰ্ণৰ অফ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ইজ এক্স অফিচিও চেয়াৰপাৰসন সো এই কমিটিখনৰ চেয়াৰপাৰসন হিচাপে কোনে কাম কৰে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ গভৰ্ণৰে ইয়াৰ ওপৰত কিন্তু আপোনালোকৰ অপচনত আহি যাব পাৰে কব ফাইনান্স মিনিষ্ট্ৰি ইজ দা এক্স অফিচিও চেয়াৰম্যান কব Prime Minister is the ex officio chairman তেতিয়া আপোনালোকে ডাউট নকৰিব সো গভৰ্ণৰে হৈছে ex officio chairperson in the committee in the monetary policy committee এই কমিটিখনে আমাৰ যি সমূহ ৰেপৰেটৰ বিষয়ে আমি আমাৰ নেক্সট ক্লাছত আলোচনা কৰিম এই ৰেপৰেটৰ বিষয়ে বা আমাৰ যেটো ইনফ্লেচন যেটো মুদ্ৰাস্ফীতি হয় তাক কেনেকৈ কন্ট্ৰোল কৰিব এই সমূহৰ ৰেট কিমান হ'ব এই সমূহ ডিটাৰমাইন কৰে এহেতৰ মূল কাৰ্যটো হৈছে কি এই মনিটাৰী পলিচি কমিটিখনৰ তেওঁলোকে যেটো পলিসি ৰেপো কিমান দৰকাৰ হ'ব মানে আমাৰ যেটো দেশৰ অৰ্থনীতিখনৰ যেটো মুদ্ৰাস্ফীতি সমস্যা হয় হেতু সলভ কৰিবৰ কাৰণে যি সমূহ আমাৰ ৰেপো ৰেট ৰিজাৰ্ভ ৰেপো CRR SLR এই সমূহ আছে সেই সমূহক কেনেকৈ ডিটাৰমাইন কৰিব লাগিব অৰ্থাৎ কোনটো সময়ত আমাৰ ৰেটটো বঢ়াব লাগিব কেতিয়া কমাব লাগিব সেই সমূহ ডিটাৰমাইন কৰাৰ মেইন কামটোই হৈছে এই মনিটাৰী পলিচি কমিটিখনৰ মূল বা প্ৰধান কাৰ্য এটা বছৰত the monetary policy committee is required to meet at least 4 times in a year অৰ্থাৎ এটা বছৰত কমিটিখনে at least 4 বাৰ তেওঁলোকে মিটিং কৰিব লাগে অৰ্থাৎ তেওঁলোকে 4 বাৰ সভা বা 4 বাৰ তেওঁলোকে লগালগ হৈ এই ৰেটবোৰ নিৰ্ধাৰণ কৰিব লাগে তাৰ পিছত টোটাল 6 জন মেম্বাৰ আছে কিন্তু সেই মিটখন কেতিয়া হ'ব এটলিষ্ট এখন মিটত 4 জন মেম্বাৰ থাকিব লাগিব তেতিয়া তেওঁলোকৰ সেই কোৰামটো হ'ব যদি কোৰাম ফৰ দা মিটিং অফ দা এমপিসি ইজ 4 মেম্বাৰ্স গতিকে এখন মিটিং হ'বলৈ বা এটা কোৰাম হ'বলৈ তেওঁলোকৰ 6 জনৰ এটলিষ্ট 4 জন প্ৰেজেন্ট থাকিব লাগিব আৰু প্ৰত্যেকজন মেম্বাৰৰে একোটা ভোট আছে তেওঁলোকে ক'লে যে ৰেপো ৰেটটো 2.5 হ'ব লাগিব সো হেইটোৰ ক্ষেত্ৰত প্ৰত্যেকজনৰে একোটা ভোট আছে যে তেওঁ ক'ব হ'ব তেওঁ ক'ব নহ'ব তেনেকে নিজৰ মতটো প্ৰকাশ কৰিব পাৰে কিন্তু গভৰ্ণৰৰ তেনেকুৱা কি আছে গভৰ্ণৰৰ এটা আছে দা কাস্টিং ভোট যেতিয়া in the event of an equality of the votes the governor has a second or the casting vote governor ভোটটোৱে তেওঁলোকৰ ডিসিশনটো ডিটাৰমাইন কৰে
সো এইকেইটা ইনফৰমেশ্যন মই দিলোঁ আৰু যদি কিবা দৰকাৰ আছে মনিটাৰী পলিচি কমিটিত আপোনালোকে জনাব আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন চাই কুৱেশ্যনটো ক'ৰ পৰা আহিছে আপোনালোকে উলিয়াই আৰু আগন্তুক কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব পাৰে তাৰ ওপৰত উলিয়াই প্ৰশ্নসমূহক পৰ্যালোচনা কৰিব ইণ্টাৰনেলাইজ কৰিব তেতিয়া আপোনালোকে বস্তুবোৰ খোল খাই যাব আৰু এটা এটাকে বস্তুবোৰ লিংক কৰিব পাৰিব সো ইয়াৰ পৰা যিকোনো এটা ষ্টেটমেণ্ট দি পেলাই আপোনালোকক এটা কুৱেশ্যন বনাই দিব পাৰে আৰু আপোনালোকে যিটো পাজলত সোমাই যাব পাৰে সো গতিকে প্ৰত্যেকটো কনসেপ্ট প্ৰত্যেকটো টাৰ্মিনলজি প্ৰত্যেকটো শাৰী আপোনালোকে ভালকে হৃদয়ঙ্গম কৰি বুজিব লাগিব এতিয়া RBI যিটো মেইন এটা কাৰ্য আছিল তেওঁলোকে কি কৰে আমাৰ যিটো ক্ৰেডিট যিটো আমাৰ আমানত তেওঁলোকে কন্ট্ৰোল কৰে সো তেওঁলোকে সেই যিটো আমাৰ ক্ৰেডিটটো বা যিটো আমাৰ ঋণ বা যিটো জমা সেই যিটো তেওঁলোকে কেনেকৈ কন্ট্ৰোল কৰে তাৰ কাৰণে তেওঁলোকৰ কিছুমান মেথড আছে সো বেসিক্যালি RBI is the controller of credits so they control credits through basically two methods one is called quantitative method and another is qualitative method এই মেথড কেইটাৰ বিষয়ে আমি আমাৰ যেটো নেক্সট ক্লাস হ'ব তাত আমি বিস্তৃতভাৱে আলোচনা কৰিম আজি মুঠতে কোয়ান্টিটি মেথডত কি কি ইনক্লুড হয় আৰু কোয়ালিটেটিভ মেথডত কি কি ইনক্লুড হয় ফৰ ক্ৰেডিট কন্ট্ৰোল হেকেটা চাওয়া হ'ব যেটো ৰেপো ৰেট ৰিভাৰ্স ৰেপো ৰেট cash reserve ratio statutory liquidity rate or the SLR marginal standing facility or MSF and standing deposit facility and bank rate so a rate bula bostubor basically বা ratio যি সমূহ আমাৰ এটা terminology এটা numerical so সেই বস্তুবোৰ basically quantitative মেথডৰ লগত জড়িত এই প্ৰত্যেকটো টাৰ্মিনলজিৰ সংজ্ঞা বা তেওঁলোকে কি বুজাব বিচাৰিছে আপোনালোকে বুজিব লাগিব বিশেষকৈ ৰেপো ৰেট ৰিজাৰ্ভ ৰেপো ৰেট বেংক ৰেট SLR কেছ ৰিজাৰ্ভ ৰেশিও ইয়াৰ ওপৰত আমাৰ কোৱেশ্চন অহা দেখা গৈছে আৰু আশা কৰিছো আপোনালোকে ইতিমধ্যে এবিলাক পঢ়িছেও তদুপৰিও মই যিসমূহ অতি গুৰুত্বপূৰ্ণ তাৰ ওপৰত বিস্তৃতভাৱে আলোচনা আগবঢ়াম Now, the qualitative methods for credit control, তেওঁলোকে basically কি কৰে the rationing of credit, the regulating loans for consumption purposes, variation in marginal requirement, moral suasion, then direct action. So, যিসমূহ basically quantor লগত, numerical termৰ লগত জড়িত নহয়। Basically, মই তো মনত ৰখাৰ এটা টেকনিক হিচাপে কৈছো, but আপোনালোকে অৰ্থবোৰ সকলোৰে বুজিব লাগিব বাট বেসিক্যালি যিসমূহ এটা থিওৰি একোটা ফেনোমেননৰ লগত জড়িত ৰেশনিং ৰেগুলেটিং ভেৰিয়েশন ইন মাৰ্জিন ডাইৰেক্ট একচন মৰেল সুৱেজন সো এই সমূহ একোটা কোৱালিটেটিভ মেথড ফৰ ক্ৰেডিট কন্ট্ৰোল অফ RBI সো এই সমূহৰ বিষয়ে আমাৰ নেক্সট ক্লাছত আলোচনা কৰিম আজিৰ শেষৰটো টপিক হৈছে monetary aggregate and money supply so monetary aggregate বা মৌলিক সমষ্টি আৰু money supply বা মৌলিক যোগান মানে কি বুজো so basically মৌলিক সমষ্টি বা monetary aggregate বুলি কলে আমি কি বুজিম the amount of money in circulation in the economy আমাৰ অৰ্থনীতিখনত সার্কুলেশন বা যিসমূহ মনি সার্কুলেট হৈ আছে বিস্তৃত হৈ আছে ঘূৰি ফুৰিছে এই সকলোবোৰ মনিক একেলগে আমি মনিটাৰী এগ্ৰিগেট বা মৌলিক যোগান বলো আমাৰ অৰ্থনীতিখনত মুদ্ৰা বা পইচা সমূহ আজি আপোনাৰ ওচৰত আছে কাইলে আমুৰ পা বেলেগ এজন পাব এনেকে আমাৰ এটা সার্কুলাৰ গতিত পইচা সমূহ ঘূৰি থাকে আৰু যেহে গুটে পইচা কিনিৰ যোগফলটোক আমি কওঁ মৌলিক এগ্ৰিগেট বা মৌলিক সমষ্টি মনিটাৰী এগ্ৰিগেট বা মৌলিক সমষ্টি আৰু এই যেটো যোগান যেটো পইচাৰ বা যেটো মুদ্ৰাৰ যোগান হেতুক যেটো সমষ্টি the stock of the money in an economy it's called as the money supply
এই সমূহক ৰেগুলেট কৰিবৰ কাৰণে বা এই সমূহৰ যিটো এটা সাৰ্কুলেশনক এটা গতি দিবৰ কাৰণে আমাৰ RBI কিছুমান পন্থা অৱলম্বন কৰে RBI basically takes the stock of money supply in India from time to time on the basis of the monetary aggregate adopted by it. ইয়াৰ কাৰণে RBI basically কিছুমান M1, M2, M3, M4 এনেকে এটা মেথড ইউজ কৰে এই মেথডটো বেসিক্যালি কোনখন কমিটিয়ে ৰেকমেন্ড কৰিছিল সেই সমূহ এই কমিটিৰ ৰিপৰ্ট বিলাক কমিটিৰ ৰেকমেন্ডেশন বিলাক খুব ইম্পৰ্টেন্ট এই যেটো মনিটাৰী এগ্ৰিগেট বৰ্তমান সময়ত আমি মানি এগ্ৰিগেট বা মানি সাপ্লাই কাৰণে ব্যৱহাৰ কৰো এই ৰেকমেন্ডেশনটো দিছিল YB Reddy কমিটি ইন 1998 YB Reddy কমিটিয়ে 1998 ত দিয়া যেটো কমিটি যেটো ৰেকমেন্ডেশন হেতুৰ ওপৰত ভিত্তি কৰি আমি আমাৰ বৰ্তমান অৰ্থনীতিখনৰ মনিটাৰী এগ্ৰিগেট বা মানি সাপ্লাইটো ৰেগুলেট বা তেওঁলোকক কন্ট্ৰোল কৰি আছো সো বেসিক্যালি আমাৰ দুটা আপোনালোকে মনত ৰাখিব আহা দেখা যায় কেতিয়াবা নেৰমনি এই নেৰমনি বুলি কলে নেৰমনি কোনটোক বুজায় সো নেৰমনিয়ে বেসিকে M1 ইয়াৰ এটা টাৰ্ম কয় নেৰমনি বা সংকীৰ্ণ মুদ্ৰা আৰু M3 কয় বোৰ্ড মানি এটো অহা দেখা গৈছে নেৰমনি আৰু বোৰ্ড মানি তাৰ বিষয়ে M1 এ কি যোগফলৰ মানে M1 এ কি সামৰি লয় বা M3 এ কি সামৰি লয় এই সম্পৰ্কে অহা দেখা নাই কিন্তু এই টাৰ্মিনোলজিটোৱে কি বুজায় সেই সম্পৰ্কে কোৱেশ্চন অহা দেখা গৈছে so M1 is neromony and M3 is board money now let's see এই গুটে কিটা বস্তুৱে নেৰম M1 M2 M3 M4 M0 এই গুটে কিটা কি বুজায় या কি সামৰি লৈছে আমাৰ ডিটেইলছত জনাৰ দৰকাৰ নাই আমাৰ এনেকে মনত ৰাখিব আপোনালোকৰ নালাগে যে M1 এ C plus D plus OD এনেকে কোনো ধৰণৰ মনত ৰাখাৰ দৰকাৰ নাই বাট আপোনালোকে এবাৰ চাব যে M1 নে কি সামৰি লৈছে তাত M1 ত থকা M2 ত আছে বাট M1 ত নাই সো M3 ত আছে M2 ত নাই এটাৰ মাজৰ ডিফাৰেন্স বোৰ চাব মই যেটো M0 ৰ ওপৰত কোৱেশ্চন অহা দেখা গৈছে M0 ক কয় দা হাই পাৱাৰেড মানি অৰ দা ৰিজাৰ্ভ মানি এটো কয় উচ্চ শক্তিশালী মুদ্ৰা বা সঞ্চিত মুদ্ৰা ই কি সামৰি লৈছে এটো চাব ইয়াৰ ওপৰত কোৱেশ্চন অহা দেখা গৈছে the currency in circulation যেটো মুদ্ৰা আমাৰ ঘূৰি ফুৰিছে অৰ্থনীতিখনত so the currency in circulation bankers deposit with RBI and others deposit with RBI so ইয়াত এটা কি টাৰ্মিনোলজি আছে RBI so M0 কি কৰিছে ই অকল যিবোৰ সঞ্চয় হৈ আছে যিসমূহ মুদ্ৰা এখন অৰ্থনীতিত জমা হৈ আছে সেই মুদ্ৰা সমূহক বুজায় so যিসমূহ মুদ্ৰা সাৰ্কুলেট হৈ আছে সেই সমূহ কাৰেন্সি RBI বেংক সমূহে যিবোৰ মুদ্ৰা জমা থৈছে সেই সমূহৰ সমষ্টি আৰু আদাৰ ডিপোজিট আৰু যি সমূহ আৰু যত যি জমা হৈ আছে এই জমাৰ RBI এই গুটেই জমাখিনিক আমি একেলগে কওঁ M0 বা M0 ইয়াৰ যেটো অন্য টাৰ্মিনোলজি হৈছে ইয়াক কয় উচ্চ শক্তিশালী মুদ্ৰা বা ৰিজাৰ্ভ মানি so reserve money কি সামৰি লয় এনেকা এটা কোৱেশ্চন ইতিমধ্যে আহিছে the reserve money included বুলি কয় আপোনাক অপচনত দিব bankers deposit with RBI বা bankers deposit with Central Bank of India others deposit with RBI so এনেকা দিব আপুনি তাপা সিলেক্ট কৰিব লাগে the appropriate option তদুপৰি আমি চাইছো ওপৰে M1 এ কি কয় বা M1 এ কৈছে the currency and coins with public demand deposit held by banks and other deposit with RBI so M1 এ basically not only currency they also included the coins with public আমাৰ জেনাৰেল জনতাৰ হাতত থকা যিসমূহ মুদ্ৰা আৰু নোট কাৰেন্সি পইচা এই সকলোৰ যোগফল আৰু ডিমান্ড ডিপোজিট হেল্ড বাই বেংক অৰ্থাৎ আমি যিসমূহ পইচা জমা কৰি ৰাখো বেংকত
তাৰ যেটো যোগফল আৰু অন্যান্য সকলো জমা RBI তাৰ সমষ্টিটোক কয় M1 বা কিমনি নেৰমণি তাৰ পিছত M টোত কি হয় M টোত আমাৰ এটা নতুন যেটো M1 ত নাই কিন্তু M2 ত আছে আপোনালোকে হেতু চাব M1 গুটেটো থাকিব তাৰ উপৰঞ্চি আৰু কিছুমান যোগ হৈছে ইয়াত কি হৈছে টাইম লায়াবিলিটিজ টাইম ডিপোজিট আৰু time deposit of the resident with a contractual maturity of up to and including 1 year of banking system ইমানটো মনত ৰখা দৰকাৰ নাই কব M1 ৰ লগত time liability আৰু term deposit যেতিয়া যোগ হয় কি হৈ পৰে M2 আৰু M3 কেতিয়া হ'ব যেতিয়া M2 ৰ লগত আৰু কি যোগ হ'ব M2 ৰ লগত term deposit plus term loan ইয়াত কি নতুন আহিলে term loan আৰু M3 কে আমি কওঁ the largest monetary aggregate বা board money বা বিস্তৃত মুদ্ৰা এই M3 টো জনাটো ইম্পৰ্টেন্ট বিশেষকৈ দেই M3 board money ওপৰত কোৱেশ্চন আহিব পাৰে যেহেতু M0 ৰ ওপৰত আহিছে ইতিমধ্যে বিশেষকৈ আপোনালোকে M3 M0 আৰু M1 এইগিটা এবাৰ মানে আয়ত্ত কৰিবলৈ চেষ্টা কৰিব সো আজি ক্লাসটো আমাৰ ইমানে আছিল আমি আজি বেংকৰ যেটো বেসিক কথা এই সমূহ গম পালো বেংক মানে কি বেংকৰ লগত জড়িত টাৰ্মিনোলজি সেভিং একাউন্ট কারেন্ট একাউন্ট টাইম ডিপোজিট ডিমান্ড ডিপোজিট মানি মাল্টিপ্লায়াৰ তাৰ পিছত ৰিজাৰ্ভ বেংকৰ হিষ্ট্ৰী ৰিজাৰ্ভ বেংকৰ কাৰ্য তাৰ পিছত মনিটাৰী পলিসি কমিটি আৰু একেবাৰে শেষত আমি যেটো মনিটাৰী এগ্ৰিগেট বা মানি সাপ্লাই M1 M2 M3 M4 গম পালো তদুপৰি আমি ক্ৰেডিট কন্ট্ৰোলৰ যিকিটা কোয়ান্টিটেটিভ আৰু কোয়ালিটেটিভ টুলস আছে for the credit control হেগিটা গম পালো আৰু হেগিটাৰ বিষয়ে আমাৰ নেক্সট ক্লাছত ডিটেইলছত আমি আলোচনা কৰিম সো শেষত এটা কোটেশনৰে সামৰিব বিচাৰিছো failing to plan is planning to fail সো গতিকে আপোনালোকে এটা প্ল্যান কৰক আৰু সেই প্ল্যান একৰ্ডিং আপোনালোকে পঢ়া-শুনা ষ্টাৰ্ট কৰক সময় গৈ আছে গতিকে প্ল্যান কৰক আৰু আপোনালোকে ষ্টাৰ্ট দিয়ক সো থ্যাংক ইউ so much bye bye